दिल है सूता सा सोती सी आशा मस्ती भर मन की भोली सी आशा चांद तारों को सोने की आशा आसमानों में उड़ने की आशा আজি পিঠাগুড়ি কেইটামান খুন্দিম বুলি ভাবিছোঁ ঢেঁকীত তাকে বোলো কলপাত সেই এখন কাটি লওঁ মোৰ যে মনটো উগুল থুগুল লাগি আছে পাই ধবলুক কি উত্তৰ দিওঁ সেইটোৱে ভাবি পোৱা নাই মই ঘপককেনে তেনেকৈ আই লাভ ইউ বুলি কৈ দিলে নহয় নহয় কেনেকৈ উত্তৰটো দিওঁ মই ভাবিয়ে এতিয়া কিবাখনহে লাগিছে হাও ফাও ধৰ ফৰকৰে মোৰ হাও ফাও ধৰ ফৰকৰে বাওঁ চকু সঘনাই লৰে মোৰ হাও ফাও ধৰ ফৰকৰে ঐ তেজ খাতি তই মোৰ ছোৱালীজনী জীৱনটো খেমুল লাগিছে নে কি হে তই সেই গাঁওখনলৈ আহিয়ে যে একদম সেই মোৰ ছোৱালী বিয়া ভাঙি দিলি খুৰীদা আপুনি এইবোৰ কি কথা কৈছে মই কি কৰিলোঁ হে আপুনি যে মোক এনেই কথা নাই বতৰা নাই গালি পাৰিছে ধবলুৰ লগত যে মোৰ ছোৱালী বিয়া ঠিক হৈ আছে তই গম পা নাপা হে তই যে ওপৰতে পৰিছহি আহি খুৰীদা তেনেকৈ কথা নক'ব দেই একো নজনাকৈ মই ওপৰতে পৰাহি নাই ধবলুৱেহে মোক কালি সুধিছে তেনেকৈ মোৰ লগত বিয়া হবি নেকি বুলি মই তেতিয়া কৈছোঁ বোলো বাৰ্বিৰ লগত তোৰ বিয়া ঠিক হৈছে নহয় তেতিয়া সি কৈছে মই বোলে বাৰ্বিক ভাল নাপাওঁ তোকহে ভাল পাওঁ কথা নকবি চৰে মোৰ ছোৱালীজনীয়ে কালি পৰা কান্দি আছে তাই কিমান সপোন ৰচিছিলে ধবলুৰ লগত বিয়া হ'ম বুলিকে তাই গোটেইখন শেষ কৰিলি মোৰ ছোৱালীজনীৰ জীৱনটো শেষ কৰিলি তই ন খুৰীদা আপুনি অভদ্ৰামি নকৰিব দেই মই একো নাই কৰা বুলি আপুনি মোক আকৌ তেনেকৈ সেই বকিবলৈ নাহিব আকৌ মই কি কৰিলোঁ ধবলুক মাতি আনক এতিয়া চব সেই ক্লিয়াৰ হৈ যাব নহয় মই লোকৰ কথা শুনিব নোৱাৰোঁ দেই মোৰ জীৱনত এনেই দুখ আপুনি মোক আৰু দুখ নিদিব মোক অঁ ধবলুক মাতিব লাগিব ধবলুৰ বাপেকৰ ওচৰলৈ মই এতিয়াই যাম মেল চাপাম পাৰিলে মোৰ ছোৱালীজনীৰ জীৱনটো এনেকৈ ধ্বংস কৰিবলৈ দিব নোৱাৰোঁ নহয় মই আপুনি যে হকে বিহকে মোক এনেকৈ কথা শুনাবলৈ আহিছে ৰাতিপুৱাই যাওক ধবলু ঘৰলৈ যাওক কথা ক্লিয়াৰ কৰি ল'ব কথা ক্লিয়াৰ হ'বই লাগিব মই ধবলু বাপেকক ক'মগৈ মোৰ ছোৱালীজনী সেই তেহেঁতৰ ঘৰলৈ বিয়া হ'ব বুলি চবেই জানে হে এতিয়া এনেকুৱা কৰিলে হ'ব নেকি লাষ্টৰ সময়ত মোৰ ছোৱালীজনীক কোনেও নিনিব এতিয়া মোৰ গাত একো দুখ নাই হ'লে দেই এনেই দুখ নিদিব মোক মই এতিয়াই ধবলু ঘৰলৈ যাম এতিয়াই মই বাপেকক চব গোচৰ কৰিমগৈ ৰ মোৰ ঘৰত আহি মোকে এনেকৈ দম নিদিব দেই খুইদক মই আকৌ সেই ইমান কথা শুনা বস্তু নহয় আকৌ এনেই লোকৰ মই একো ভুল নাই মোৰ গাত ময়ো ছোৱালীজনী আকৌ দেই মোৰ ছোৱালীৰ লগত এনেকৈ হেতালি খেলা মই সোধাই নাই চাৰিম আকৌ এই ৰঙিলী খুৰীজনী সঁচাকৈ দেই মুখখন কিন্তু লাপাত কৈছোঁ তাক ইমান দন্দুৰী অ' কেনেকৈ কথা শুনাইছে নহয় মোক মই কি কৰিলোঁ ধবলুকহে গালি দিম আকৌ এতিয়া মই এনেই মই লোকৰ কথা শুনিবলগীয়া হৈছে ৰাতিপুৱা দিনটোলৈ মোৰ মুডটোৱে বেয়া কৰি দিলে খং উঠিব ধবলুকে একদম 200 মান লগাই দিমগৈ আকৌ মই আকৌ ইমান লোকৰ কথা শুনিবলৈ আকৌ এনেই আকৌ মোৰ ফ্ৰেণ্ডছবিনৰ খেতিডৰা ভাল হৈছে পাই এনেকৈ সেই পানী চানী দি থাকোঁ যে সদায় একদম পূৰা লহপকৈ বাঢ়ি আহিছে মই পূৰা এক্সাইটেড হৈ আছোঁ শামুকিয়ে কি উত্তৰ দিয়ে তাকে ভাবি ভাবি আৰু মনটো ভাল লাগি আছে মতলীয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰে চোৰাকে মেঘে মেঘে যাচি হিয়াৰে আদৰ বেগেৰে শিলে শিলে খুন্দিয়াই আবেগেৰে বৈ যায় জানা জানা প্ৰীতিৰ নাই ভাগৰ বহুজন দেখোন সেই বাৰ্বি মাক ৰঙিলী খুইটি মৰিলোঁ চেছ ঐ ধবলু এফালে তোৰ লগত কথা এটা আছিলে কি কথা আছিলে বা এতিয়া মৰিলোঁ নহয় চেছ ভয় লাগিছে অঁ খুইটি কি হ'ল কওকচোন অঁ এতিয়া কি হ'ল সুধিবলৈ আহিছ মোৰ ছোৱালীজনীৰ জীৱনটো ধ্বংস কৰিলে বোলে নি এতিয়া তই সেই ফূৰ্তিত নাচি ফুৰিছ এইফালে হে শামুকিক তই ভাল পাওঁ বুলি কৈছ যে মোৰ ছোৱালীৰ লগত তোৰ বিয়া ঠিক হৈ থকাৰ পিছতো চক দে খুইটি ক্লিয়াৰ কথা মই ক্লিয়াৰ কৰি দিওঁ এইখিনিতে বাৰু আপোনাৰ ছোৱালীৰ লগত মোৰ বিয়া ঠিক হোৱাটো হয় কিন্তু মই নিজে ঠিক কৰা নাই মোৰ দৌতিয়েহে কথা পাতি থৈছে মোক এষাৰো সোধা নাছিলে তেনেকৈতো নহয় ন জীৱনটো মোৰ মতামতটোতো লাগিব মই আপোনাৰ ছোৱালীক বিয়া পাতিব নিবিচাৰোঁ মই শামুকিকহে ভাল পাওঁ অঁ হয় নেকি দেখা যাব তেতিয়াহ'লে ময়ো নাই চাইছোঁ গোটেই সংসাৰখনে গম পালে তোৰ লগত মোৰ ছোৱালীৰ বিয়া হ'ব বুলি এতিয়া তই এনেকুৱা কৰিছ চাই ল'ম ৰ তোৰ নিচিনাটোলৈ বাৰু মোৰ ছোৱালীজনীক নিদিওঁ আৰু কিন্তু চাই ল'ম ক'ৰ পানী কলে যায় এই ক্ষমা নহ'ব এইটো অপৰাধৰ কেতিয়াও নহ'ব বৰষুণ জাক আহি গ'লেহে যাওঁগৈ ভাল সময়তে বৰষুণ জাক আহি গ'ল বাচিছোঁ দেই মই পচন্দ কৰা ছোৱালীজনীক আকৌ মই কেলৈ বিয়া পাতিম দৌতিয়ে ক'লে নহ'ব নহয় মাথাটো গৰম কৰি দিয়ে দেই এই মানুহবোৰে বেয়া সময়ত একদম বৰষুণ জাক দিয়ে দেই একদম এতিয়া হেৰি নেৰে চিপচিপীয়া বৰষুণ নেৰে আকৌ ডাঙৰকৈ দিলেহে এৰিলেহেঁতেন বাৰু এটা কাৰণে ভালেই হৈছে গছপুলিকেইটাই পানীটো পাইছে নহ'লে সেই শুকাই গৈছিলেগৈ গছপুলিবোৰ হেও
ফুটা তলৌ তলৌ বৰষুণে বতাহে হে কাম বন নাইতো বৰষুণ যাক পটককে আহি গ'ল মই কি কৰিব লাগে ঘৰৰ পৰা ওলাই নগলে খাবলৈ হ'বহে যেনিবা বজাৰ এটা কৰি আনিলোগে আকৌ আটা গুৰি আনিলোগে আলু আনিলোগে পিঁয়াজ নাইকিয়া হৈছিলে সেইবোৰ চব লৈ আহিছোঁ ৰাস্তাতে বৰষুণে পেলাই ছাতিটো নিছিলোঁ বুলিহে তাকো সেই জাপ খাই যায় ছাতিটো বেয়া কৈছিলে গুমা কৰি আনিছে বোলে আকাশখন ক'লা কৰি আনিছে এতিয়া বোলো ধাৰাসাৰ বৰষুণ আহিব মোৰ কথা শুনিবি জানো মই ক'লে সেইবোৰ সেই কথাই নহয় মই ক'ব পালি এতিয়া পঞ্জাটো চিন্তা কৰিব নালাগে বতাহ বৰষুণৰ মাজত আমুকি কৰি জন্ম সেই বতাহে বৰষুণে লৈ আহিছে বতাহী বুলিহে নাম দিছিলে প্ৰথমতে হয় তোক কথাত পানী নহৰকে মই বোলো ক'ত মৰিলেগে বা বোলো বতাহ বৰষুণ যিখনে গাজনি মাৰিছে বোলো ক'ত বোলো পৰিলেই নেকি ঠিক নাই পুলটো দেখতে পৰিলো পাই পিছৰ খাই ঢাপলুংকে সেই দৈ আহিছিল আকৌ বৰষুণ দিছে বুলিকে তাৰপৰা ইফালে চাইছো যেনিবা কোনো নেদেখিলে আৰু তাৰপৰা উঠি পিনি লাহেকে আহিছো এই গোটেইখন বোকা লাগিলে শাৰীখনত আকৌ পথাৰ পানী দি ধুই আহিছো মৰিবি এইটো বয়সত কঁকাল ভাগিলে যোৱা নহ'ব বুজিছ ঘৰৰ ভিতৰত সোমাই থাক বতাহ বৰষুণ আহিছে মই এতিয়া যামহে শাৰীখন সলাই লওঁ বেয়া কাপোৰ এযোৰ পিন্ধি পেলাই সেই খোকা এটা পাতি থওঁগে পুলটোৰ ওচৰত ইমান চৰচৰকে পানী গৈ আছে একদম সেই মাছ একদম কিছু গৈছে এজনী পুঠি মাছ চেনি পুঠি একদম এজনী গৈ আছে মই বোলো লৰালৰিকে যাম বস্তুখিনি থৈ খোকাটো লৈ আহিমগে বোলো মৰিবি মৰ খকতে মৰিবিগে আৰু তই বুজিছ ইমান গাজনি মাৰিছে বিজুলী মাৰিছে তাই আকৌ মাছৰ খক লাগিলে হে ইমাননো একদম দানাহে খোৱা দি খাব লাগেনে মাছ নাখালে হ'ব থ হয় ইমান ধুনীয়া লোকেল মাছ গৈ আছে এনে অকণি মাছবোৰ খালে চকুৰ কাৰণে ভাল মই যামেই এতিয়া আৰু কথা শুনিবলৈ নাই সেইখিনিহে হৌ আহে গৈ পেলাই পটককে পাতি আহিম পিছত লৈ আহিলে হ'ল যা খাবলৈ নোপোৱা জাতবোৰ এইবোৰ মাছ বুলি ক'লে একদম বলিয়াই হৈ যায় আনি খুৱাই থাকো মাছ হৰি বিস্তু আৰু দেই জাতত ধৰি কথা নক'ব আকৌ খংটো উঠি আহে মই সেই নিজে যাম নিজে সেই খোকা পাতিম পিছত লৈ আহিমগে বেছি সেই কথা কৈ থাকিব আকৌ তোক কথা কোৱাতকে নোকোৱাই ভাল এইবোৰ ভালৰ কাৰণে ক'লে সেই কাললে হয়গে একজনী চেনি পুঠি গৈ আছে কাহিনেদি সোনকালে যাওঁৱেই মই মানুহসকল আমাৰ ঘৰলে ধাৰাসাৰ বৰষুণ সেইপিনেদি বোলে চৰচাই মাছ গৈ আছে বোলো খোকাটো পাতি থওঁগে বুঢ়াটোৰ কথাবোৰ দেখিছে মৰখকটো দেখিছে বন্ধুসকল আমাৰ কলিজনী এজনী বেলেগ মৰখক সেই নহয় খণ্ডটি আজি এইখিনিতে সামৰিছোঁ দেই যদিহে ভাল পালে লাইক এটা কৰি কমেণ্ট কৰিবলৈ নাপাহৰিব বন্ধুসকল ইয়াৰ পিছত কি হ'ল কি নহ'ল এই চাবলৈ হ'লে চেনেলটি এতিয়াই